হেল্ল' এভৰিৱান, আজি এটা নতুন ভিডিঅ'ৰ সৈতে আহিছোঁ আৰু আপোনালোকক মই মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আপোনালোকে বাৰু বেয়া পাইছে নেকি? মোৰ ভিডিঅ'বিলাক যে খুব হেৰেঙাকৈ আহিবলৈ ধৰিছে। বেয়া নাপাব দেই, অহা কেইটামান মাহৰ কাৰণে মোৰ ভিডিঅ'বোৰ এনেকৈ হেৰেঙাকৈ আহিব, কিন্তু মই একেবাৰে নিদিয়া হৈ নাযাওঁ, কিন্তু প্লিজ আপোনালোকে বেয়া নাপাব। মই কিছুমান ভিডিঅ'ৰ ক্লিপ কৰি থৈ দিওঁ যাতে ভিডিঅ'বিলাক দি থাকিব পাৰোঁ। সেইটো কাৰণে খুচুৰা খুচুৰি কিছুমান ভিডিঅ' মোবাইলটো খুচৰি মেলি পিনে আপোনালোকৰ বাবে দিবলৈ মই চেষ্টা কৰোঁ। আৰু সেইটোৰে আজি এটা ভিডিঅ' বনাই আপোনালোকক দিছোঁ। ক্লিপ দুটা মই ৰাখিছিলোঁ, বৰ বেছি দীঘল নকৰোঁ আৰু আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো। আজি আচলতে এটা আনবক্সিং ভিডিঅ' হয় এইটো। মই মিছ'ৰ পৰা দুটা বস্তু অৰ্ডাৰ কৰিছিলোঁ। এয়া প্ৰথমতে দেখা পাইছে এযোৰ মেখেলা চাদৰ। এই মেখেলা চাদৰযোৰ টচ মুগাৰ দৰে আছিলে, খুব ধুনীয়া লাগিছিলে মোৰ ফুলটো, সেইটো কাৰণে মই অৰ্ডাৰ কৰিছিলোঁ। অনলাইন মেখেলা চাদৰ মই আগতে অৰ্ডাৰ কৰি পাইছোঁ মিছ'ত, কাপোৰ বেয়া নাহে, ভালেই আহে, সেইটো কাৰণে এইযোৰ কাপোৰো মই অৰ্ডাৰ কৰিছিলোঁ। চবৰে পচন্দ নহ'ব পাৰে, কিন্তু মোৰ পচন্দ হৈছিলে কাপোৰযোৰ অনলাইন দেখি। খালি মই এইটো অৰ্ডাৰ কৰিছিলোঁ মুঠতে ফুলটো দেখি পিনে, আৰু বাকী কাপোৰযোৰ দামটো চাই পিনে ভালেই আহিছিলে। মোৰ এইটো 1000ৰ ভিতৰতে মই কাপোৰযোৰ পাইছিলোঁ আৰু ভাল দামী, মুঠতে কাপোৰযোৰ চাই পিনে দামটো ভাল আছিলে। আৰু আনবক্সিং কৰিছিলোঁ তেতিয়া ভাবিছিলোঁ যে হয়তো কাপোৰযোৰ যদি বেয়া আহে বা কাপোৰযোৰ যদি নাহে, সেইটো ভাবি পিনে মই আচলতে ভিডিঅ' কৰিছিলোঁ। কিন্তু কাপোৰযোৰ মই বিচৰা মতেই আহিছে বুলি মই কৈছোঁ, আৰু কাৰণ দামটো বৰ বেছি নহয় যিহেতু। আৰু এযোৰ মুগাৰ কাপোৰ কিনিবলৈ গ'লে বজাৰত বা দোকানত আমি প্ৰায় 5000, 6000, 7000, 7500 আৰু তাৰ ওপৰতো যদি আছে, তাত কমত কিন্তু নাই। গতিকে ইমান দামী কাপোৰ এযোৰ মই ভৰাই থ'বলৈ বেয়া পাইছোঁ এতিয়া, কাৰণ পিন্ধি যাবলৈ তেনেকৈ বৰ বেছি জেগাও নাই বা সময়ো নাপাওঁ তেনেকৈ। সেইটো কাৰণে মই বিহু বুলি এযোৰ কাপোৰ ল'ব বিচাৰিছিলোঁ মুঠতে, সেইটো কাৰণে এই কাপোৰযোৰ কম দামতে পোৱাৰ কাৰণে মই লৈ থৈছিলোঁ। সেইটোৱেই, আৰু কাপোৰযোৰ মোৰ পচন্দেই হৈছে বাৰু, বেয়া লগা নাই। আপোনালোকে কেনেকুৱা পালে জনাব পাৰে, আৰু আপোনালোকে যদি এইটো মিছ'ত দেখিছে কাপোৰযোৰ, তেতিয়াহ'লে আপোনালোকে ল'ব পাৰে। কাপোৰযোৰ বেয়া নাই অহা, ভালেই আহিছে, কেৱল চিলাই মেলি দিব লাগিব। তাৰপিছতে কেনেকুৱা হ'ব আৰু ফাইনেল লুকটো সেইটো পিছতহে গম পাম। কিন্তু এতিয়া বৰ্তমান মই ভালেই পাইছোঁ, আৰু কাপোৰযোৰ বৰ বেছি গধুৰ নহয়, আৰামদায়ক, পিন্ধিবলৈ ভালেই লাগিব, কাপোৰটো ভালেই আৰু মুঠতে সেইটোতো আপোনালোকে দেখিবলৈ পাইছেই। আৰু সেয়াই, আজি কাপোৰ এইযোৰে মুঠতে মেখেলা চাদৰ এযোৰ অৰ্ডাৰ কৰিছিলোঁ। পাই পিনে লগালগ আনবক্সিং কৰি আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰিলোঁ। তাৰপিছতে আৰু এটা বস্তু দিছোঁ, সেইটো দেখাওঁ। এইযোৰ প্ৰথমতে দেখাই পিনে অকণমান মাৰ লগত কথা বতৰা পাতি লৈছোঁ, কাপোৰযোৰ লৈ পিনে তেওঁ কেনেকুৱা পাইছে কি কথা, আৰু তাকে আৰু অকণমান দাম দৰবিলাকৰ কথা পাতি আছিলোঁ, কাৰণ মুগাৰ কাপোৰবিলাক অলৰেডি বহুত দাম লয় ন দোকানত, তো এইযোৰ ভাল দামতে পাইছোঁ। আৰু তাৰপিছতে এতিয়া কুৰ্তি এটা অৰ্ডাৰ কৰিছিলোঁ। সেই কুৰ্তিটো এতিয়া চাওঁ, ৰ'ব আপোনালোককো দেখাওঁ লগতে। এইটো হৈছে নেক্সট প্ৰডাক্টটো। এইটো এটা পাৰ্চেল, লগতে দুটা পাৰ্চেল একেলগে পাইছোঁ। এইটোত আছে কুৰ্তি এটা অৰ্ডাৰ কৰিছোঁ মই। দেখিছিলোঁ আৰু ধুনীয়া কুৰ্তি এটা কম দামতে পাওঁ নেকি বুলি, তো মই বিচাৰি থাকোঁ। দোকানত আপোনাৰ এতিয়া কুৰ্তি বুলি ক'লে এইটো আমাৰ যোনবিলাক ডাবল এক্সেলত যোনবিলাক আহে ধৰক, আৰু যোনবিলাক প্লাছ চাইজত আহে, সেইবিলাক বহুত দাম থাকে। আৰু মই নেটত সেইটো কাৰণে চাৰ্চ কৰোঁ যাতে কম দামতে প্লাছ চাইজৰ আমি কুৰ্তাবিলাক পাওঁ। কিন্তু এই কুৰ্তাটোত মেইনকৈ কি জানেনে, মই স্ক্ৰীণত লগাই দিম মই কোনটো কুৰ্তা অৰ্ডাৰ কৰিছিলোঁ, কিন্তু আহিছে অকণ বেলেগ ডিজাইনৰ। কাপোৰটো বেয়া নহয়, ভালেই আহিছে, কিন্তু চাইজটো মই ভালেই পাইছোঁ। কিন্তু কি হয়, যোনটো মই অৰ্ডাৰ কৰিছিলোঁ সেইটো নাহি অন্য এটা আহিছে, অন্য এটা ডিজাইনৰ আহিছে। কালাৰটো একেই আহিছে বাৰু, মিছ'ত এনেকুৱা প্ৰায় হয়, আপুনি কুৰ্তি দিব অৰ্ডাৰ এটা, আহিব এটা অৰ্ডাৰ, তেনেকুৱা নিচিনা হয়। তো এইটো ক্ষেত্ৰত সেইটোৱে হ'ল মোৰ লগত এইবাৰ, যে কুৰ্তিটো মই অৰ্ডাৰ কৰিছিলোঁ কিবা এটা, আহিছে কিবা এটা, কিন্তু কালাৰটো ভালেই লাগিছে। মই নৰ্মেল ইউজ কৰিব পাৰিম, খালি বৰ বেছি দিন মই এইটো নিপিন্ধোঁ, খুব
পিন্ধিম আৰু খুব মানে ঘৰৰ ওচৰৰ পাজৰে ক'ৰবাত যদি যাবলৈ হয় তেতিয়াই মই এইটো পিন্ধিম, কিন্তু এনেকৈ বৰ বেছি দূৰলৈ যদি যাবলৈ হয় মই তেতিয়া কিন্তু এইটো পিন্ধিব পৰা মই নাভাবোঁ মানে, তেনেকুৱা নিচিনা কথা আৰু। বাকী কম দামতে পাইছিলোঁ যিহেতু, সেইটো কাৰণে মই ঘূৰাই দিবলৈও টান পালোঁ, ৰিটাৰ্ণ কৰিবলৈ টান পালোঁ যে পাইছোঁ আৰু তাতে বিহু আহি আছে। চ' সেইটো কাৰণে আৰু ঘৰতে থাকিম যিহেতু ক'তো নাযাওঁ, তো পিন্ধিম আৰু সেয়াই। গতিকে এইকেইটাই মই আজি পালোঁ 2টা অৰ্ডাৰ। আৰু এটা অৰ্ডাৰ কৰিছিলোঁ বস্তু, সেইটো দেখাম ৰ'ব, এইটো প্ৰথমতে দেখাই লৈছোঁ। তাৰপিছতে আৰু এটা বস্তু অৰ্ডাৰ কৰিছিলোঁ, সেইটো দেখাই দিছোঁ একেবাৰে। এইটো হৈছে বস্তুটো, এটা সৰু বক্সতে আহিছে। বক্সটোৰ ভিতৰত আচলতে আছে বেংগলছ। মই এনেকুৱা মেটেলছৰ বেংগলছবিলাক বহুত বেছি ভাল পাওঁ। আৰু মোৰ কি হয়, হাতখনৰ চাইজটো অকণমান ডাঙৰ হয়, শকত হয়। সেইটো কাৰণে মই পিটিকেনে মানে খাৰু বা বেংগলছবিলাক বিচাৰি নাপাওঁ, বা পিন্ধিবলৈ মানে দোকানত মানে বৰ বিচাৰি থাকিবলগীয়া হয়। সেইটো কাৰণে মই নেটত মানে চাইজবিলাক মই ধৰিব পাৰোঁ। চ' মই নেটতে অৰ্ডাৰ কৰিছিলোঁ বেংগলছ এযোৰ। কিন্তু কথাটো হ'ল, দেখোঁতে মই বেলেগ এটা মানে ছেম ডিজাইনে আহিছে, বেলেগ নহয়। কিন্তু তাত দেখোঁতে যিমান মানে মই ভাল পাইছিলোঁ, নিজে যেতিয়া পিন্ধিলোঁ তেতিয়া মানে ইমান ধুনীয়া মই নাপালোঁ। চ' এইটো অৰ্ডাৰ মই ৰিটাৰ্ণ কৰি দিলোঁ, অলৰেডি কৰিলোঁ আজৰি মই ৰিটাৰ্ণ কৰি মেলি। মই মানে ইমান ভাল নাপালোঁ আৰু এযোৰ। দেখিবলৈ কিন্তু ধুনীয়াই বস্তুটো, প্ৰথমতে মই নেটত যেতিয়া চাইছিলোঁ তেতিয়া মই ধুনীয়াই দেখিছিলোঁ, খালি মই মোৰ নিজৰ হাতত মানে কমফৰ্ট নাপালোঁ। কাৰণ অকল মানে হাতখন এনেই ওপৰতে এনেকৈ বতাহতে ৰোৱা নিচিনা হ'ব, বাকী কিবা খাবলৈ হওক বা সেইটো হাতত এনেকৈ মই মানে ট্ৰাই কৰি চাইছোঁ যে থ'লে কেনেকুৱা হ'ব। তাত মানে এই গোল গোল যোনকেইটা আছে সেইকেইটাই মানে অকণমান দিগদাৰ কৰিছে, হাতখন থ'বলৈ দিগদাৰ হৈছে। চ' মই ভাল নাপালোঁ মানে সেইটোত। চ' মই এইটো প্ৰডাক্টটো ৰিটাৰ্ণ কৰিলোঁ। চ' মই প্ৰথমতে 2টা অৰ্ডাৰ বুলি কৈ পিনে আপোনালোকৰ আগত এতিয়া 3টা অৰ্ডাৰ দেখাই দিলোঁ, আৰু নাই, অৰ্ডাৰ খতম মুঠতে। অৰ্ডাৰকেইটা যিকেইটা আহিছিলে সেইকেইটা গোটেইকেইটা দেখাই দিলোঁ আৰু শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত। মানে কি হৈছিলে, প্ৰথমতে 2টা দেখাম বুলি ভাবিছিলোঁ, তাৰপৰা ওলাই গৈ থাকিলে, তো 3টাই আছে, তো 3টাই দেখাই দিলোঁ আপোনালোকক। চ' আজি ভিডিঅ'টোত মই এইকেইটা আনবক্সিং কৰি আপোনালোকক দেখালোঁ প্ৰডাক্টকেইটা। আপোনালোকে কেনেকুৱা পালে প্লিজ আপোনালোকে কমেণ্ট কৰি জনাব পাৰে। যদিহে আপোনালোকে আজি ভিডিঅ'টো চাই পিনে ভাল পালে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব। আৰু যদি নতুন আছে, যিসকলে মোৰ ভিডিঅ'বিলাকত জইন হৈছে, তো প্লিজ ছাবস্ক্ৰাইব কৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আহিম, তেতিয়ালৈকে বাই বাই।